ছবিৰ মই আছোঁ বৰপেটা সত্ৰ বা বৰপেটা কীৰ্তন ঘৰ বুলি কয়। আৰু আজি হৈছে দৌল মহোৎসৱৰ দ্বিতীয় দিন আৰু দ্বিতীয় দিনত মই আছোঁ। আমি আহি আছোঁ মঙলদৈৰ পৰা আৰু মঙলদৈৰ পৰা বৰপেটা প্ৰায় 130 কিলোমিটাৰ। আৰু কিছুদূৰ আহি আমি পালোঁ ৰঙিয়া পাৰ হৈ পাইকাৰকুচি, পাইকাৰকুচি সেই বিখ্যাত ৰেষ্টুৰেণ্টখন। বিহৰ আমি আহি পালোঁ বিখ্যাত প্ৰণীতা হোটেল, নলবাৰীৰ প্ৰণীতা হোটেল, যি নেকি এই ৰাস্তাইদি যোৱা যিয়ে নহওক তেওঁলোকে এবাৰ নোসোমোৱাকৈ নাযায়। এই আহক আমি সোমাই যাওঁ ভিতৰলৈ। ইয়াতে আমি গজা চাহ পালোঁ, গজা, ডাঙৰ ডাঙৰ গজা আৰু ডাঙৰ ডাঙৰ মিঠাই সকলোবিলাক বিখ্যাত। তারপরা ওলাই আমি ভবানীপুর হয়ে সোমাই দিল বরপেটা টাউনলে বলে। রাস্তাটা সরু যদিও বড় সুন্দর রাস্তা, ধুনিয়া রাস্তা। আর আমি আহি পালো বরপেটা টাউন, বরপেটা টাউনের পর এটা যাম আমি এঘর আলহী ঘরলে। আর সেই ককাজন আমাক ফোন করেছিল, ইমান দূর ওলাই আছে, ঘরটা সেই আগতহে আছে। ফিয়ৰ চবাখত আহি পালোঁ বৰপেটা কীৰ্তন ঘৰ। কীৰ্তন ঘৰ অৱশ্যে গৈ পোৱা নাই, কীৰ্তন ঘৰৰ হাতী বুলি কয়, হাতী পাইছোঁ আহি। হাতী মানে আমাৰ সহজ ভাষাত ক'বলৈ গ'লে চুবুৰী নিচিনা। টিঙৰ ওপৰত উঠি আহিলোঁ, টিঙৰ ওপৰত মানে আচলতে এইটো আচলতে পুৰণা ঘৰ, পুৰণা ঘৰৰ ইফালে পুৰণা ঘৰবিলাক আছে। আৰু বৰ্তমান ছাদৰ ওপৰত উঠিছোঁ মই, নতুনকৈ ছাদ বনাইছে তেওঁলোকে, যিটো ঘৰত আমি ফুৰিব আহিছোঁ। ইয়াতে ভাত পানী খালোঁ আৰু মই এতিয়া যাম পাটবাউসী সত্ৰ। পাটবাউসী সত্ৰ আহি পালোঁ, ভিতৰত কি চলি আছে যাওঁ। ভিতৰত বহুত হোলী গীত শুনা পাই আছোঁ, হোলী গীত শুনি আছোঁ চাৰিওফালে। আহকচোন চাওঁ ভিতৰত কি চলি আছে। ভিতৰত সোমাই প্ৰথমে ভৰি হাত ধুই প্ৰভুৰ চৰণত এটা সেৱা জনাই লওঁ। হোলী গীতৰ প্ৰতিযোগিতা চলি আছে, সেইফালে বলকচোন চাওঁ হোলী গীত। পাটবাউসী সত্ৰৰ পৰা ওলালোঁ, এতিয়া যাম আমি মেইন য'ত বৰপেটা কীৰ্তন ঘৰ, বৰপেটা সত্ৰ বুলিও কয়, তাতে যাম। তাতে হোলী প্ৰতিযোগিতা চলি আছে আৰু কিবা কিবি চলি আছে বুলি ইয়াতে আমি কিছু প্ৰতিযোগিতা দেখিলোঁ। আহকচোন যাওঁ, কালিলৈকে যাওঁ। ইয়াতে আহি পাওঁতে পাওঁতে আমাৰ সন্ধিয়াই হৈ গ'ল আৰু চাৰিওফালে কেৱল মেলা মেলা মেলা, দোকান দোকান দোকান। ইয়াতে কি লিখা আছে, কৰোণা ভাইৰাছ মুক্ত ফাকু পাব বা। এইটো হৈছে মেইন গেট, মেইন গেটেৰে আমি ভিতৰলৈ সোমাই যাওঁ। বাহ, কি সুন্দৰ দৃশ্য, মই কোনোদিন আহি পোৱা নাছিলোঁ বৰপেটা সত্ৰ। আপোনালোকে যদি আহিছে মোক কমেণ্টত জনাব।
আমাৰ ডিমা মানে কণী কণীক নামনি অসমত ডিমা বুলি কয় আৰু কণী ৰঙাকৈ ভাজে এওঁলোকে সেইটো ৰঙা ডিমা বুলি কৈছে আৰু ৰঙা ডিমা আলু ভাজি পুৰি এনেকৈ খাই আমি ভিডিঅ'টো শেষ কৰিম। ধন্যবাদ ভিউয়ার্স ভিডিওটো চোৱাৰ কাৰণে আৰু ভিডিওটো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টতো জনাব কেনে পালে আৰু যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই আপোনালোকে কৰি ল'ব এনেধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। ধন্যবাদ।